প্ৰভু যীশুৰ মধুৰ নামত সকলোকে নমস্কাৰ। আপুনি সদায় মই মহাপাপী, মই দুভগীয়া, দিনহীন, দৰিদ্ৰ, মই নিচ, মই নগণ্য বুলি কৈ কান্দি কান্দি হিয়া ভুকুৱাই আছে নেকি? প্ৰভু যীশুৱে আপোনাক মনোনীত কৰি লৈছে, আপুনি তেওঁক মনোনীত কৰি লোৱা নাই, তেওঁহে আপোনাক মনোনীত কৰিলে। আপুনি প্ৰভুৰ দৃষ্টিত এজন বিশেষ ব্যক্তি। প্ৰভু যীশুৱে কৈছে, মইহে তোমালোকক মনোনীত কৰিলোঁ, তোমালোকে যে মোক মনোনীত কৰিলা এনে নহয়। জোহন 15:16। আপোনাৰ ইচ্ছাৰে আপুনি প্ৰভু যীশুক মনোনীত কৰি লোৱা নাই। প্ৰভু যীশুৱে যে আপোনাক মনোনীত কৰি লৈছে, আপুনি প্ৰভুৰ দৃষ্টিত এজন বিশেষ ব্যক্তি। আপুনি যদি প্ৰভুৰ দৃষ্টিত বিশেষ ব্যক্তি নোহোৱা হ'লে তেওঁ আপোনাক আৰু মোক মনোনীত কৰি নল'লেহেঁতেন। আপুনি যদি ভাবে মই অকল মহাপাপী, তেন্তে তেওঁ আপোনাক কিয় মনোনীত কৰিব? প্ৰভুৱে আপোনাক কি কৈছে আপুনি জানেনে? তুমি মোৰ দৃষ্টিত বহুমূল্য আৰু আদৰণীয়, আৰু মই তোমাক প্ৰেম কৰিলোঁ। যীশুৱে 43:4। তেওঁ আকৌ কৈছে, সঁচাকৈ মই চিৰস্থায়ী প্ৰেমেৰে তোমাক প্ৰেম কৰোঁ, এই নিমিত্তে মই তোমাক বহুকালৰ পৰা দয়া কৰি আহিছোঁ। যিৰমিয়া 31:3। প্ৰভুৱে কৈছে, তুমি মোক প্ৰথম প্ৰেম কৰা নাই, মই তোমাক প্ৰথম প্ৰেম কৰিলোঁ। প্ৰকাশিত 2:4। আপুনি কল্পনা কৰক, সৰ্বশক্তিমান ঈশ্বৰ, তেওঁ পবিত্ৰ, পবিত্ৰ, পবিত্ৰ। তেওঁ স্বৰ্গৰ সৰ্বোচ্চ সিংহাসনত বিৰাজমান। তেওঁ আপোনাৰ আৰু মোৰ বাবে মানুহ হ'ল। ইমান মহান পৰাক্ৰমী প্ৰভুজনাই দেখিবলৈ সুন্দৰতা নথকা মাটিৰ পাত্ৰ, সাংসাৰিক পাত্ৰ হ'ল। তেওঁ নিজকে শূন্য কৰিলে, নিজকে নিজ কৰিলে, সাংসাৰিক মাটিৰ পাত্ৰলৈ পৰিণত হ'ল। এই পাপময় সংসাৰত চলা ফুৰা কৰিলে, কিয় এনে কৰিলে কেতিয়াবা আপুনি ভাবি চাইছেনে? কিয়নো প্ৰভুৰ দৃষ্টিত আপুনি আৰু মই বহুমূল্য আৰু আদৰণীয়। তেওঁ আপোনাক চিৰস্থায়ী প্ৰেমেৰে প্ৰেম কৰে। আপুনি যি ৰোগ দুখ আৰু সমস্যাবোৰৰ বাবে বহুদিনৰ পৰা সকলোৱে জীৱনৰ দিনবিলাক অতিবাহিত কৰি আছে, আজি যদি আপুনি বাক্য শুনি থাকোঁতেই এতিয়াই আপোনাৰ সমস্যাসমূহ কণ্ডন ও প্ৰাৰ্থনাৰে প্ৰভু যীশুৰ চৰণলৈ আনিব, তেন্তে তেওঁ নিশ্চয় আপোনাৰ চকুলোলৈ দৃষ্টি কৰিব। তেওঁ আপোনাৰ প্ৰাৰ্থনা শুনিব আৰু আপোনাক অনুগ্ৰহিত কৰিব। এই বাক্য শুনা সকলোকে প্ৰভু যীশুৱে আশীৰ্বাদ কৰক। আমেন।